Welcome back to my video. So আজি মই হেলমেট মাউন্টটো দেখাম যে হেলমেট মাউন্টটো কেনেকুৱা আছে মানে কেনেকাকে কৰিছো মই তো মই ইয়াত লগাই থৈছো ইনষ্টা 360 লগতে এইটো 3M টেপৰ লগত এক্সন প্ৰ মাউন্ট হয় তো মাইকৰ কাৰণে মই যিমানখিনি ৱেৰিং আছে সব ইয়াত ভিতৰত সোমাই থৈছো আৰু মাইকটো এনেকৈ পাক মাৰি আগফালে লৈ আহিছোঁ বাকীখিনি মাইকটো ভিতৰতে আছে তো এতিয়া আমি ডাইৰেক্ট বাইকত লগ পাওঁ ভিউটো কেনেকুৱা আহে ভিউটো দেখাওঁ তো গাইছ এইটো হেলমেটৰ POV তো মই হেলমেট ইউজ কৰি আছোঁ SMK আৰু এটা কেমেৰা ইউজ কৰি আছোঁ ইনষ্টা 360 X2 মই কেইটামান ফৰ্চ দেখাম ইনষ্টা 360 যিটো তোমালোকে ল'ব পাৰা মানে এটা ধুনীয়া ভিউ এটা আহে তো ভিডিঅ'টো চাই থাকা তো গাইছ মই কেমেৰাটো পজিশ্যনটো এটা ছুইচ কৰোঁ কেমেৰাটো আগফালে লগাই দিওঁ তো চোৱা ভিউটো কেনেকুৱা হয় এনেকৈও লগাব পাৰি আগফালে কেমেৰাটো তেতিয়া ধুনীয়া ভিউ এটা আহে আৰু মেইনলি হেলমেটত এমফিল নলগাবা এমফিল প্লাছ আৰু এটা ক্লিপো পায় সেইটো ক্লিপটো লগাই দিলে কি হয় হেলমেটৰ ভাইজৰটো বন্ধ নহয় অতি সোনকালে মই এইটো গোটেই বাইকখনৰ ৰিভিউটো আনিম অটোলগ কিট প্লাছ মই কি বস্তু লগাইছোঁ বহুতখিনি বস্তু লগাই থৈছোঁ ৰেপো কৰি থোৱা হৈছে ইয়াত তো গাইছ সিমানে আছিলে যদি ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব বাই বাই ষ্টে ব্লেছড ৰাইড হাৰ্ড